নমস্কাৰ, প্ৰকাশৰ কাৰেণ্ট এফেয়াৰ ছেকশ্যনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই ডিছকাছ কৰিম যোৱা সপ্তাহত হৈ যোৱা কেইটামান টপিকছৰ উইকলি কাৰেণ্ট এফেয়াৰ্ছ ডিছকাশ্যন, যিবিলাক আমি আজি এম চি কিউ হিচাপত আমি ডিছকাছ কৰিম। চাওঁ কুৱেশ্যনছ কিবা। প্ৰথম কুৱেশ্যনটো হৈছে, শিৱৰাণী কলিতা হেজ ব্ৰট লৰেলছ টু দি ষ্টেট এণ্ড দি কাণ্ট্ৰি বাই উইনিং দি বেষ্ট এক্ট্ৰেছ এৱাৰ্ড এট দি অটাৱা ইণ্ডিয়ান ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল ইন কেনেডা, হুইচ মুভি হেজ শ্বি এক্টেড ইন। অৰ্থাৎ শিৱৰাণী কলিতা এগৰাকী এক্ট্ৰেছে কোনখন চিনেমাত বা কোনখন বোলছবিত তেওঁ আপোনাৰ এক্টিং কৰিছিলে, আৰু এই চিনেমাখনে কি হৈছিলে আপোনাৰ অটাৱা, অৰ্থাৎ কেনেডা স্থিত অটাৱা চহৰত আপোনাৰ এই ইণ্ডিয়ান ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত আচলতে বেষ্ট এক্ট্ৰেছৰ এৱাৰ্ডটো তেওঁ জিকিছে। এতিয়া আমি অপশ্যনকেইটা দিয়া আছে, বুলবুল কেলম সিং, ভিলেজ ৰক ষ্টাৰ্ছ, ব্ৰিজ, ৰণুৱা আৰু দৰ্শ নামে এই পাঁচখন ছবি। আমি চাওঁ হওক এই ছবিকেইখনৰ বিষয়ে। যদি আমি বুলবুল কেন সিং আৰু যদি ভিলেজ ৰক ষ্টাৰ্ছৰ কথা যদি পাতোঁ, তেন্তে এই দুখন চিনেমা কোনে পৰিচালনা কৰিছিল, ইট ৱাজ বিং ডাইৰেক্টেড বাই ৰীমা দাস। আৰু তাৰে ভিতৰত ভিলেজ ৰক ষ্টাৰ মুভিখন আপোনাৰ নমিনেট হৈছিলে অস্কাৰ্ছ 2018লৈ আণ্ডাৰ দি কেটেগৰি অফ বেষ্ট ফৰেন লেংগুৱেজ ফিল্ম। যদি আমি বুলবুল কেন সিঙৰ যদি কথা পাতোঁ, তেন্তে 2018 চনত নেশ্যনেল ফিল্ম এৱাৰ্ড পাইছিলে ফৰ বেষ্ট ফিচাৰ ফিল্ম ইন এছামিজ, অৰ্থাৎ অসমীয়া এই ক্ষেত্ৰত তেওঁ এখন এই চিনেমাখনে নেশ্যনেল ফিল্ম এৱাৰ্ড পাইছিলে। আৰু 2019ৰ কথা যদি পাতোঁ, তেন্তে সেই 2019ৰ নেশ্যনেল ফিল্ম এৱাৰ্ড পাইছিলে কোনে, ৰণুৱা নামৰ চিনেমাখনে। আৰু লাষ্ট অপশ্যনটো হৈছে দৰ্থ। এইখন মুভি আপোনাৰ সদ্যহতে ব্ৰিষ্টল ইণ্টাৰফেচ 2021ত অফিচিয়েল ছিলেকশ্যন তেওঁ যোগ্যতা অৰ্জন কৰিছিলে, আৰু ইট ৱাজ বিং ডাইৰেক্টেড বাই কমল কুমাৰ কুলদীপ মেধি। ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব ব্ৰিজ, যিখন ডাইৰেক্ট কৰিছিলে কোনে, কৃপাল কলিতাই। ছেকেণ্ড কুৱেশ্যনটো, ফ্ৰম দি গিভেন ষ্টেটমেণ্ট চুজ দি কাৰেক্ট অপশ্যন ৰিগাৰ্ডিং ৰেমেণ্ট হাইপ'থেচিছ। অৰ্থাৎ তলৰ দুটা যেতিয়া ষ্টেটমেণ্ট দিয়া আছে, কোনটো ষ্টেটমেণ্ট বা এই দুইটা যদি ষ্টেটমেণ্ট শুদ্ধ হয় বা ইজ ইট কাৰেক্ট ইন টাৰ্মছ অফ দি ৰাইমান হাইপ'থেচিছ। ষ্টেটমেণ্টকেইটা হৈছে যে ৰাইমান হাইপ'থেচিছ ইজ এন এক্সপ্লেনেশ্যন অন হাউ প্ৰাইম নাম্বাৰ আৰ ডিষ্ট্ৰিবিউটেড। অৰ্থাৎ যিবিলাক আমি প্ৰাইম নাম্বাৰ আছে, যেনেকৈ ধৰি লওক আপোনাৰ 1, 3, 13, 7, 11, সেই তেনেকুৱা নাম্বাৰবোৰ যদি যিবোৰ ডিষ্ট্ৰিবিউশ্যন হয়, সেইসমূহ নম্বৰবিলাকৰ ডিষ্ট্ৰিবিউশ্যনটো ৰাইমান হাইপ'থেচিছৰ দ্বাৰা আচলতে গভৰ্ণ কৰা হয়। সেইটো ফাৰ্ষ্ট ষ্টেটমেণ্ট। ছেকেণ্ড ষ্টেটমেণ্টটো হৈছে এই ৰাইমান হাইপ'থেচিছটো ইট ইজ ওৱান অফ দি টপ 10 আনচল্ভ মেথমেটিকেল প্ৰব্লেম, আৰু 2000 চনত মিলেনিয়াম প্ৰব্লেম হিচাপে আচলতে আপোনাৰ ঘোষণা কৰা হৈছিল। অৰ্থাৎ ইট ৱাজ চাম আনচল্ভ প্ৰব্লেম বৰ্তমান সময়ছোৱালৈকে। এতিয়া অপশ্যনকেইটা আছে, অনলি অপশ্যন ওৱান ইজ কাৰেক্ট, অৰ্থাৎ মানে আপোনাৰ ৰাইমান হাইপ'থেচিছ ইজ জাষ্ট এন এক্সপ্লেনেশ্যন অন হাউ প্ৰাইম নাম্বাৰ ইজ ডিষ্ট্ৰিবিউটেড, বাট ইট ইজ নট চাম ইট ইজ নট এ মিলেনিয়াম প্ৰব্লেম, এইটো কোৱা হৈছে, বা ইট ইজ ওৱান অফ দি টপ আনচল্ভ মেথমেটিকেল প্ৰব্লেম, আৰু আপোনাৰ 2000 চনত মিলেনিয়াম প্ৰব্লেম হিচাপে আপোনাৰ ঘোষণা কৰা হৈছিল, বাট ইট ইজ নট এন এক্সপ্লেনেশ্যন অন হাউ প্ৰাইম নাম্বাৰ্ছ ৱৰ্ক। অৰ্থাৎ অপশ্যন টুটোৱে কৈছে যে মানে আপোনাৰ এই ৰাইমান হাইপ'থেচিছ প্ৰাইম নাম্বাৰ্ছৰ লগত আচলতে জড়িত নহয়। অপশ্যন চিত আছে আপোনাৰ বোথ দি অপশ্যনছ আৰ কাৰেক্ট, অৰ্থাৎ ষ্টেটমেণ্ট 1 আৰু ষ্টেটমেণ্ট 2 দুয়োটাই কাৰেক্ট, আৰু লাষ্ট হৈছে আপোনাৰ নাম অফ দি মাৰ ট্ৰু। আমি জানো যে ৰাইমান হাইপ'থেচিছ কেইদিনমান আগতে আমাৰ ইণ্ডিয়ান ছাইণ্টিষ্টজনে আচলতে তেওঁ এটা ক্লেইম কৰিছিলে যে হি ইজ এবল টু ছল্ভ দি ৰাইমান হাইপ'থেচিছ। কোনে ছল্ভ কৰিছিলে সেইটো আপোনালোকে কমেণ্ট বক্সত লিখিব তাৰপিছত। আৰু কিন্তু বৰ্তমান সময়ছোৱাত এই কেইদিনমান আগতে যিখন আপোনাৰ ইনষ্টিটিউট আছিলে, অৰ্থাৎ অক্সফৰ্ড ষ্টেটত যিখন আপোনাৰ ক্লে মেথমেটিকেল ইনষ্টিটিউট আছিলে, তেওঁলোকে কৈছিলে যে তেওঁলোকে সদৌৱে কৈছিলে যে বৰ্তমান সময়ছোৱালৈকে এই হাইপ'থেচিছটো আচলতে ছল্ভ হোৱা নাই। ডেট মিনছ দি প্ৰব্লেম ষ্টিল ৰিমেইনছ অ'পেন ফৰ ছল্ভিং, কাৰণ ইয়াৰ কাৰণে আপোনাৰ এটা $1 মিলিয়ন আপোনাৰ এটা প্ৰাইজ মেনু আছিল। কাৰেক্ট অপশ্যনটো হ'ব বোথ দি অপশ্যনছ আৰ কাৰেক্ট। The recently launched European Union Green Pass list is a program that will allow only those people who has been inoculated with a COVID vaccine approved by, অৰ্থাৎ ইউৰোপিয়ান ইউনিয়নে যিটো আপোনাৰ সদ্যহতে গ্ৰীণ পাছ লিষ্ট আপোনাৰ এখন এটা লিষ্ট উলিয়াইছিলে, তাত কি হৈছিলে কেইটামান ভেকচিনছৰ নাম দিয়া হৈছিলে, আৰু সেই ভেকচিনছকেইটা যদি আপুনি যদি লয়, তেতিয়াহে ইউৰোপিয়ান ইউনিয়নত আপোনালোকে ভিজা এপ্লাই কৰিব পাৰিব বা আপোনালোকে এণ্ট্ৰি কৰিব পাৰিব। এতিয়া প্ৰশ্নটো সুধিছে সেই গ্ৰীণ পাছ লিষ্টখন আচলতে কোনে আচলতে এপ্ৰুভ কৰিছিলে বা কোনে আচলতে এখন তৈয়াৰ কৰিছিলে। অপশ্যনছকেইটা হৈছে আপোনাৰ ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন, ইউৰোপিয়ান মেডিচিনছ এজেঞ্চি, কোৱালিশ্যন ফৰ এপিডেমিক প্ৰিপেয়াৰনেছ ইনোভেশ্যন, চমুকে এক চেপি বুলি কোৱা হয়, আৰু দি ড্ৰাগছ কণ্ট্ৰলাৰ জেনেৰেল অফ ইণ্ডিয়া, অৰ্থাৎ এই আপোনাৰ যি ইণ্ডিয়াৰ যিটো আপোনাৰ অথৰিটি ফৰ ড্ৰাগ মেনুফেকচাৰিং কণ্ট্ৰল, সেইটো হৈছে আপোনাৰ ড্ৰাগছ কণ্ট্ৰলাৰ জেনেৰেল অফ ইণ্ডিয়া।
যদি আমি চাওঁ অপশ্যনটো তেন্তে অপশ্যনকেইটা যদি চাওঁ তেন্তে লাষ্ট অপশ্যনটো আমি অলপ এলিমিনেট কৰিব পাৰোঁ যিহেতু উই আৰ টকিং এবাউট ইউৰোপিয়ান ইউনিয়ন। তো হয় আপোনাৰ এই প্ৰথম তিনিটা অপশ্যনৰ ভিতৰতে হ'ব লাগিব আৰু আমি দেখিছোঁ যে আপোনাৰ এটা ইউৰোপিয়ান মেডিচিন এজেঞ্চি বুলিও আছে। কাৰেক্ট অপশ্যনটো হ'ব আপোনাৰ ইউৰোপিয়ান মেডিচিন এজেঞ্চি যি আপোনাৰ কেইদিনমানৰ আগতে 4টা ভেকচিনচ আচলতে তেওঁলোকে আপোনাৰ এপ্ৰুভ কৰিছিলে বা তেওঁলোকে পাব্লিছ কৰিছিলে। তাৰ ভিতৰত আপোনাৰ আষ্ট্ৰাজেনেকাৰ আপোনাৰ এটা আপোনাৰ ভেকচিন আছিলে, কিন্তু আষ্ট্ৰাজেনেকা আপোনাৰ ছেৰাম ইনষ্টিটিউট অফ ইণ্ডিয়াত প্ৰিপেয়াৰ কৰা কোভিশ্বিল্ড সেই লিষ্টখন নাছিলে প্ৰথম অৱস্থাত, কিন্তু সদ্যহতে কোভিশ্বিল্ডকো আচলতে আপোনাৰ অন্তৰ্ভুক্ত কৰা হ'ল। ইট হেজ বিন ইনক্লুডেড ইন দেট গ্ৰীণ পাছ লিষ্ট। আৰু যদি আমি অন্যান্য যদি ভেকচিনকেইটা চাওঁ তেন্তে আপোনাৰ ফাইজাৰ বায়'এনটেকৰ আপোনাৰ এটা ভেকচিন আছিলে, তাৰপিছত আপোনাৰ মডাৰ্ণা ভেকচিন এটা আছিলে, তাৰপিছত আপোনাৰ জনচন এণ্ড জনচনৰ য়ানচেন বুলি এটা ভেকচিন আছিলে। এই চাৰিটা আষ্ট্ৰাজেনেকা এই ভেকচিন কামিলে আপোনাৰ চাৰিটা ভেকচিনৰ আপোনাৰ এপ্ৰুভেল দিয়া হৈছিলে। তাৰপিছত কেইদিনমান আপোনাৰ যোৱা পৰহি আপোনাৰ ছেৰাম ইনষ্টিটিউট অফ ইণ্ডিয়া যি আপোনাৰ আষ্ট্ৰাজেনেকাই আচলতে এইটো প্ৰডাক্ট আছিলে, কিন্তু আপোনাৰ ইণ্ডিয়াত মেনুফেকচাৰ কৰিছিলে কোনে, ছেৰাম ইনষ্টিটিউট অফ ইণ্ডিয়া পুনে কোভিশ্বিল্ড, সেই তাকো আপোনাৰ এই গ্ৰীণ পাছ লিষ্টত আচলতে অন্তৰ্ভুক্ত কৰা হৈছে। এই গ্ৰীণ পাছ লিষ্টৰ দ্বাৰা কি হ'ব, ইউৰোপিয়ান ইউনিয়নৰ যিমানকেইটা মেম্বাৰ আছে, যিমানকেইটা মেম্বাৰ নেশ্যনছ আছে, আপোনালোকে কমেণ্ট বক্সত লিখিব যে ইউৰোপিয়ান ইউনিয়নৰ আপোনাৰ কিমানকেইখন দেশৰ আপোনাৰ মেম্বাৰশ্বিপ এতিয়া বৰ্তমান আপোনাৰ আছে, আৰু কোনখন দেশে ৰিচেণ্টলি আপোনাৰ এই ইউৰোপিয়ান ইউনিয়নৰ পৰা আচলতে আপোনাৰ বেক আউট কৰিছিলে বা আপোনাৰ মেম্বাৰশ্বিপত চাৰেণ্ডাৰ কৰিছিলে, সেইটো কমেণ্ট বক্সত লিখিব। কি কৈছিলে যে ইউৰোপিয়ান ইউনিয়নৰ যিটো আপোনাৰ ইউৰোপিয়ান মেডিচিন এজেঞ্চি চমুকৈ আচলতে EMA বুলি কোৱা হয়, তেওঁলোকে 4টা ভেকচিন তেওঁলোকে পাব্লিছ কৰিছিলে আৰু কৈছিলে যে এই 4টা ভেকচিনৰ বাহিৰে যদি কোনোবা এজনে এই বেলেগ কিবা ভেকচিনছ লৈ যদি আপোনাৰ ইউৰোপত যদি আপোনাৰ ভিজা এপ্লাই কৰে তেন্তে সেই মানুহজনে আপোনাৰ ভিজা বা এণ্ট্ৰি নাপায়। কিন্তু তাৰপিছতে কেইখনমান দেশ আহিছিলে যে এক্সেপশ্যনছ আহি গৈছিলে, ধৰি লওক যেনেকৈ আপোনাৰ আহিছিলে আপোনাৰ আইচলেণ্ড। আইচলেণ্ডে কৈছিলে যে আপোনাৰ আইচলেণ্ডে ইট উইল বি টেকিং ইন বা ইট উইল বি একচেপ্টিং টুৰিষ্ট হু হেজ বিন মিনছ ইনকুলেটেড উইথ ভেকচিন দেট ইজ বিং এপ্রুভ বাই বোথ WHO এণ্ড ইউরোপিয়ান মেডিসিন এজেন্সি। অর্থাৎ এই দুইটা অর্গেনাইজেশনে যিকেইটা ভেকচিন এপ্রুভ কৰিছে এই আইচলেণ্ড নামৰ দেশখনে সেইসমূহ ভেকচিনকেইটা আপোনাৰ গ্ৰহণযোগ্য হিচাপে আপোনাৰ আপোনাৰ এইটো আপোনাৰ ঘোষণা কৰিছিল। তাৰপিছতে লাহে লাহে কি হ'ল আপোনাৰ বহুতকেইখন দেশে আপোনাৰ এটা একচেপ্ট কৰিবলৈ আৰম্ভ কৰিলে, অৰ্থাৎ দি ছেৰাম ইনষ্টিটিউট অফ ইণ্ডিয়াৰ ভেকচিন। আৰু বৰ্তমান সময়ছোৱাত এতিয়া প্ৰায় 10খন কাণ্ট্ৰিয়ে এই ছেৰাম ইনষ্টিটিউট অফ ইণ্ডিয়াৰ ভেকচিনটোকো আপোনাৰ আচলতে গ্ৰহণযোগ্য বুলি আপোনাৰ সদৰি কৰিলে। তাৰপিছত টু হুইচ অফ দি ফলোয়িং নেশ্যনছ ডাজ দি বৰ্ডাৰ ডট অৰ্গেনাইজেশ্যন অফ ইণ্ডিয়া ডাজ নট কেটাৰ ইট ছাৰ্ভিচ টু, এইটো এই স্পেচিফিক কুৱেশ্যনটো আমি ডিছকাছ কৰিছিলোঁ আপোনাৰ কেইদিনমানৰ আগৰ ছেশ্যনটাত, এই যোৱা সপ্তাহ ছেশ্যনটোতে। যিহেতু বৰ্ডাৰ ডট অৰ্গেনাইজেশ্যনে 63খন ক্ৰিটিকেল ব্ৰিজ আচলতে আপোনাৰ কনষ্ট্ৰাক্ট কৰি ওলাইছিলে সমগ্ৰ ভাৰততে, স্পেচিয়েলি দি বৰ্ডিং ৰিজনছ য'ত আপোনাৰ জম্মু এণ্ড কাশ্মীৰ আছিলে, লাডাখ আছিলে, হিমাচল প্ৰদেশ, উত্তৰাখণ্ড, দেন আপোনাৰ ছিকিম আছিলে, অৰুণাচল, মণিপুৰ এণ্ড নাগালেণ্ড, এই সমগ্ৰখন ৰাজ্যত আপোনাৰ বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যন আচলতে আপোনাৰ এই 63খন ব্ৰিজ আপোনাৰ বনাই তৈয়াৰ কৰিছিল। এতিয়া আমি সেই তেতিয়াই ডিছকাছ কৰিছিলোঁ যে আপোনাৰ বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যনে ইয়াৰ তলত দিয়া কোনখন দেশত আচলতে তেওঁলোকৰ আপোনাৰ ছাৰ্ভিচ নাই বা আপোনাৰ তেওঁলোকে আচলতে মানে কাম নকৰে। ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব বাংলাদেশ। বাংলাদেশে এখন আপোনাৰ দেশ য'ত আপোনাৰ বৰ্ডাৰ অৰ্গেনাইজেশ্যনৰ আপোনাৰ একো ছাৰ্ভিচ নাই। আপোনালোকে দেখিবলৈ আচৰিত হ'ব যে আফগানিস্তান উইচ ইজ ছেপাৰেটেড বাই পাকিস্তান, অৰ্থাৎ আফগানিস্তান, পাকিস্তান আৰু ইণ্ডিয়া, এই তাতো আপোনাৰ বৰ্ডাৰ অৰ্গেনাইজেশ্যনৰ আপোনাৰ অপাৰেশ্যনছ আছে বা তেওঁলোকৰ ছাৰ্ভিচ আছে। ইণ্ডিয়াই আপোনাৰ আফগানিস্তানৰ আপোনাৰ পাৰ্লিয়ামেণ্টো তেওঁলোকে আপোনাৰ ইনগ্ৰেট কৰিছিলে, পাৰ্লিয়ামেণ্টটোৰ নাম ক'ব। তাৰপিছত ইণ্ডিয়াই যুটীয়াভাৱে আফগানিস্তান আৰু ইৰাণৰ লগত মিলি আপোনাৰ এটা পৰ্ট বনাইছিলে বা এটা আপোনাৰ বন্দৰ বনাইছিলে, সেই বন্দৰটো নাম আপোনাৰ লিখিব কমেণ্ট বক্সত, ঠিক আছে। আহি আছোঁ নেক্সট কুৱেশ্যনটোলৈ। উইচ ৱান অফ দি ফলোয়িং মিছাইল ইজ নট আ পাৰ্ট অফ DRDO'চ ইণ্টিগ্ৰেটেড গাইডেড মিছাইল ডেভেলপমেণ্ট প্ৰগ্ৰেম, অৰ্থাৎ চমুকৈ IGMDP। এই ইণ্টিগ্ৰেটেড গাইডেড মিছাইল ডেভেলপমেণ্ট প্ৰগ্ৰেমটো আপোনাৰ কোনে এইটো ইনিচিয়েটিভ লৈছিলে, এইটো DRDO অৰ্থাৎ ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন, আৰু ইট ৱাজ আণ্ডাৰ দি লিডাৰশ্বিপ অফ মিছাইল মেন হু ৱাজ আৱাৰ এক্স প্ৰেচিডেণ্ট ডক্টৰ এ পি জে আব্দুল কালাম। আৰু যদি আমি এতিয়া IGMDP যদি কথা পাতোঁ তেন্তে এইটো মনত ৰাখিবলৈ আপোনাৰ এটা ভাল চৰ্টকাট আছে, সদায় মনত ৰাখিব পাটনা। যেতিয়া ইণ্টিগ্ৰেটেড গাইডেড মিছাইল ডেভেলপমেণ্ট প্ৰগ্ৰেমৰ কথা পাতিম তেন্তে পাটনা কোডটো সদায় মনত ৰাখিব, উইচ ষ্টেণ্ডছ ফৰ পৃথিৱী, অগ্নি, ত্ৰিশূল, নাগ আৰু আকাশ। তেন্তে যদি ব্ৰহ্মছ দিয়া আছে আৰু কুৱেশ্যনটো সুধিছে যে উইচ অফ দ্য ফলোয়িং মিছাইল ইজ নট আ পাৰ্ট অফ DRDO'চ
ইন্টিগ্রেটেড গাইডেড মিসাইল ডেভেলপমেন্ট প্রোগ্রাম, তেন্তে আপনার ব্রাহ্মোস হয়ে যাব ইয়ার আপনার কারেক্ট অপশনটো। অর্থাৎ ব্রাহ্মোস ইজ আ মিসাইল দ্যাট হ্যাজ বিন ডেভেলপড ইন ইন্ডিয়া, যুটীয়াভাবে ইন্ডিয়া রাশিয়ার লগত মিলি আসলে মিসাইলটো ডেভেলপ করা হয়েছে, কিন্তু ইট ইজ নট আ পার্ট অফ পাটনা, সেইটো আপনাকে মনত রাখিব। আৰু এটা ডিআরডিও রিলেটেড আপনার কোয়েশনটা, যেটা আপনার পুনে টেস্টিং হয়েছিল আসলে, ওয়ে ডিআরডিও হ্যাজ সাকসেসফুলি টেস্ট ফায়ার ইটস ইন্ডিজিনিয়াসলি ডেভেলপ রকেট সিস্টেম, অর্থাৎ নিজাববিয়াকৈ ডেভেলপ করা এই রকেট সিস্টেমটা ডিআরডিও আপনার একটু টেস্ট ফায়ার করেছিল, আর টেস্ট ফায়ার কথা সাকসেসফুল হয়েছিল। এটা তলত দিয়া কোনটো আসলে রেকর্ড সিস্টেম হয় যেটো আপনার ডিআরডিও সাকসেসফুলি টেস্ট ফায়ার করেছিল। এটা হয়েছে আপনার S-400 ট্রায়াম্ফ, এটো আপনার রাশিয়ার প্রায় ইন্ডিয়ায় বর্তমান সময়ত ক্রয় করেছিল। তাৰপিছত বারাক এইট, এইটো আপনার ইন্ডিয়া এন্ড ইসরায়েলের যুটীয়াভাবে এটা আপনার অভিযান চলিছিল, যেটো আপনার এইটো আপনার ইন্ডিয়াতে পাব, আর আপনার ইসরায়েলের পৰা এই টেকনোলজিটো ক্রয় করেছিল ইন্ডিয়ায় টু ডেভেলপ দি মিসাইল। তাৰপিছত S-75 ডিভিনা বুলি এটা আপনার মিসাইল সিস্টেম আছে, হুইচ ইজ বিং ইউজ বাই নেটো ট্রুপস এজ ওয়েল। আর বাকি থাকিলে কি কি পিনাকা মিসাইল সিস্টেম, এই পিনাকা মিসাইল সিস্টেমটো হচ্ছে আপনার রাইট আনসার, আর ইট ইজ এন ইন্ডিজিনিয়াসলি ডেভেলপ রকেট সিস্টেম বা মাল্টি ব্যারেল রকেট সিস্টেম, এইটো কথা মনে রাখব। প্রায় 25টা রকেট আপনার ভেরি উইদিন ভেরি শর্ট ইন্টারভেল বা ডিউরেশন ডিআরডিও আপনার ফায়ার করেছিল, এন্ড আফটার উইচ দে গট সাকসেস। উইচ উমেন ক্রিকেটার হ্যাজ দি লংগেস্ট কেরিয়ার ইন দি ইন্টারন্যাশনাল ক্রিকেট, অর্থাৎ বর্তমান সময়সালেকে কোনগৰাকী মহিলা ক্রিকেট খেলুৱৈ আপনার এই সবচেয়ে দীঘল ইনিংসটো আপনার বর্তমান সময়সালেকে আছে। অপশন দুটা আপনাকে দেখিব, দুগৰাকীকৈ ভাৰতীয় খেলুৱৈ আছে, মিথালী ৰাজ আৰু ঝুলন গোস্বামী, দেন তাৰপিছত আপোনাৰ আছে এলিছ পেৰী অষ্ট্ৰেলিয়াৰ পৰা, ছাৰা টেইলৰ ইংলেণ্ডৰ, আৰু সুজি বেছ নিউজিলেণ্ডৰ। ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব মিথালী ৰাজ, যি বৰ্তমান সময়ত আপোনাৰ ভাৰতীয় কেপ্টেইনো আছিলে। এইটো মিথালী ৰাজৰ আপোনাৰ আনচাৰটো হ'ব আপোনাৰ ইন কেছ অফ দি ৱুমেনছ ক্ৰিকেট। যদি আমি যদি মেনছ ক্ৰিকেট বা আমি যদি মানে ক্ৰিকেটৰ যদি জাষ্ট কথা কওঁ, তেন্তে সেই ৰেকৰ্ডটো আপোনাৰ কাৰ নামত আছে, শচীন টেণ্ডুলকাৰ নামত, যোনে আপনার 22 বছৰ 51 দিন খেলিছিলে আপনার একটিভলি। আর যদি আমি মিথালী ৰাজৰ কথা যদি পাতো, তেন্তে বর্তমান সময়ত আপনার প্রায় 22 বছৰ তেওঁ অতিক্রম করলে, অর্থাৎ তেওঁ সনত জয়সুরিয়াকে আপনার অতিক্রম করলে। শ্রী অমিতাভ কান ইজ এন ইন্ডিয়ান বিউরোক্রেট এন্ড ইজ হেডিং হুইচ অফ দি অর্গানাইজেশন গিভেন বিলো, অর্থাৎ অমিতাভ কান নামে আপনার এজন IAS বিষয়া আছে, তেওঁ সদ্যহতে তেওঁ আপনার এই তলত দিয়া 5টা অৰ্গেনাইজেশনৰ কোনোবা এটা অৰ্গেনাইজেশনৰ তেওঁ হেড হৈ আছে, আৰু তেওঁ আপোনাৰ কাৰ্যকালটো জুলাই 2022লৈকে আপোনাৰ এক্সটেণ্ড কৰি দিয়া হৈছে। এটা প্ৰশ্ন হৈছে, তেওঁ কোনখন বা কোনটো তলত দিয়া সংগঠন বা আপোনাৰ অৰ্গেনাইজেশনৰ পৰা তেওঁ বিলং কৰে, এইটো আপোনাৰ কাৰেক্ট অপশ্যন হ'ব হ'ব আপোনাৰ নীতি আয়োগৰ, অৰ্থাৎ দি নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া আয়োগ। ইয়াক কোন চনত ইয়াক আপোনাৰ লঞ্চ কৰা হৈছিলে সেইটো আপোনালোকে কমেন্ট বক্সত লিখিব, আৰু কোন মাহত লঞ্চ কৰা হৈছিলে সেইটো আপোনালোকে কমেণ্ট বক্সত লিখিব। তাৰপিছত এই অৰ্গেনাইজেশ্যন বা এই বডিটোৱে কোনখন এক্সিষ্টিং বডিক আপোনাৰ ৰিপ্লেচ কৰিছিলে সেইটো আপোনালোকে কমেণ্ট বক্সত লিখিব। যদি আমি অন্যান্য যদি আমি অৰ্গেনাইজেশ্যনকেইটা যদি চাওঁ বা যদি এইকেইটা চাওঁ, তেন্তে নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি অৰ্থাৎ NDMA, ইয়াৰ আপোনাৰ চেয়াৰপাৰ্চন হ'ব আপোনাৰ কোন, দি PM অফ ইণ্ডিয়া। যদি আমি GST কাউন্সিলৰ কথা যদি পাতোঁ, তেন্তে GST কাউন্সিল আপোনাৰ হেড কৰে কোনে, আপোনাৰ দি ফাইনেন্স মিনিষ্টাৰ অফ ইণ্ডিয়া। যদি আমি নীতি আয়োগৰ কথা পাতোঁ, তেন্তে নীতি আয়োগৰ আপোনাৰ চেয়াৰপাৰ্চন হৈছে কোন, আপোনাৰ প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া। তাৰপিছত আপোনাৰ ভাইচ চেয়াৰপাৰ্চন হ'ব কোন, আপোনাৰ ডক্টৰ ৰাজীৱ কুমাৰ। আৰু অমিতাভ কান হৈছে নীতি আয়োগৰ আপোনাৰ কি হয় CEO। এই নীতি আয়োগে কেইদিনমানৰ আগতে আপোনাৰ UNৰ যিটো আপোনাৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল, যিটো আপোনাৰ টাৰ্গেট আছিলে 17টা ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল, আৰু ইয়াৰ টাৰ্গেট আছিলে কি, টাৰ্গেট অফ এচিভিং দিছ গ'লছ বাই 2030, ইয়াৰ সম্পৰ্কীয় আপোনাৰ এখন ৰিপৰ্ট পাব্লিছ কৰিছিলে, য'ত আপোনাৰ ইণ্ডিয়ান ষ্টেটসমূহক আচলতে আপোনাৰ এখন আপোনাৰ তালিকা প্ৰস্তুত কৰিছিলে। ষ্টেটছৰ ক্ষেত্ৰত কেৰালা আপোনাৰ 1 নম্বৰত আছিলে, আৰু যদি আমি কেন্দ্ৰীয় শাসিত অঞ্চল বা আমি যদি ইউনিয়ন টেৰিটৰীৰ কথা যদি পাতোঁ, তেন্তে সেই ক্ষেত্ৰত আপোনাৰ চণ্ডীগড় ৱাজ দি টপ মষ্ট ইউনিয়ন টেৰিটৰী। যদি আমি লাষ্টৰ যদি কথা পাতোঁ, অৰ্থাৎ মানে বটম মষ্টৰ যদি কথা পাতোঁ, তেন্তে আপোনাৰ বিহাৰ আছিলে লাষ্টত। তাৰপিছত অসমৰ যদি কথা পাতোঁ, তেন্তে অসম আছে আপোনাৰ থাৰ্ড লাষ্ট, থাৰ্ড লাষ্ট ৱাজ দি আছামছ প্লেচ ইন দিছ নীতি আয়োগ ৰিপৰ্ট, সেইটো আপোনালোকে জানি থাকিব। নিউমোকোকেল কনজুগেট ভ্যাকসিন হ্যাজ বিন এক্সটেন্সিভলি রোল্ড আউট ইন আসাম রিসেন্টলি ফর দি ইনফেন্টস, অর্থাৎ এই নিউমোকোকেল ভ্যাকসিনটো সদ্যহতে এটা বিরাট স্কেলত আসলে আপনার রোল আউট করা হয়েছিল, বা আপনার এই সৰু সৰু ল'ৰা ছোৱালীবিলাকক কেঁচুৱাবিলাকক আসলে দিয়া হৈছিল।
এটা প্রশ্নটো সুধিছে তলত দিয়া কোনটো বেমাৰৰ কাৰণে আচলতে এই নিউমোকোকেল কনজুগেট ভেকচিন আচলতে দিয়া হৈছিল। অপশ্যন কেইটা হৈছে আপোনাৰ কোভিড-19, নিপা ভাইৰাছ, মেনিংজাইটিছ আৰু ব্লেক ফাংগাছ। এটা কথা জানি থব, এই যে ব্লেক ফাংগাছ যিটো আপোনাৰ নতুনকৈ যিটো আপোনাৰ এইটো ফাংগাছ ওলাইছে, ব্লেক ফাংগাছৰ বৰ্তমান সময়ত একো কিয়ৰ নাই। সেই ক্ষেত্ৰত আপোনালোকে যদি আপোনালোকে যদি কনফিডেণ্ট হয়, ইফ ইউ আৰ ফলোয়িং দি কাৰেণ্ট এফেয়াৰ্ছ ভেৰি এক্টিভলি, তেন্তে আপোনালোকে এই আনচাৰটো আপোনালোকে এটলিষ্ট এটা অপশ্যন আপোনালোকে এলিমিনেট কৰিব পাৰিব। যদি আমি কোভিড-19 কথা যদি পাতোঁ, তেন্তে কোভিড-19 অভিয়াছলি এই আপোনাৰ ভেকচিনটো বৰ্তমান সময়ছোৱাত নাই, মানে এইটো আপোনাৰ কোভিড-19 লগত জড়িত নহয়, যিহেতু আমাৰ অন্যান্য ভেকচিনসমূহ আছে। যদি আপোনালোকে ভাবিব পাৰে বা এটা মানে কনফিউজন আহিব পাৰে যে খুব সম্ভৱ প্ৰথম অৱস্থাত চাগে এই ভেকচিনটো ব্যৱহাৰ কৰা হৈছিল, আৰু যিহেতু এটা কোভিডৰ এটা আপোনাৰ চিন্তা মানে চৰ্চা হৈ আছে, কোভিড এটা আপোনাৰ ৰাইট সঞ্চাৰ হ'ব পাৰে, সেই তেনেকৈ আপোনালোকে ভুল নাযাব। ইয়াৰ আপোনাৰ কাৰেক্ট অপশ্যনটো হৈছে আপোনাৰ মেনিংজাইটিছ। এলং উইথ মেনিংজাইটিছ ই আপোনাৰ নিউমনিয়া আৰু ছেপচিছৰ কাৰণে আচলতে ব্যৱহাৰ কৰা হয়, যিটো কয় আপোনাৰ নিউমোকোকেল কনজুগেট ভেকচিন। যদি আমি নিপা ভাইৰাছৰ কথা যদি পাতোঁ, নিপা ভাইৰাছ ইজ এ ভাইৰাছ উইচ ইজ বিং ট্ৰেন্সমিটেড বাই পিগছ। তাৰ ক'লৈ যায় আপোনাৰ, এইটো আপোনাৰ গুচি যায় ক'লে হিউমেনছলৈ গুচি যায়, আৰু তাৰপিছত আপোনাৰ হিউমেনছৰ মাজত আচলতে আপোনাৰ ট্ৰেন্সমিট হৈ যায়। আৰু এই নিপা ভাইৰাছটো যদি আপোনাৰ বিয়পাৰ যদি কাম কৰে, তেন্তে বিয়পাৰ কামটো কৰে কোনে, আপোনাৰ ফ্ৰুট বেটছ অৰ্থাৎ বাদুলিবিলাকে আপোনাৰ এই নিপা ভাইৰাছটো আপোনাৰ আচলতে অলপ বিয়পাবলৈ সহায় কৰে। তাৰপিছত টু কমেমৰেট দি চান্থাল ৰেবেলিয়ন হুইচ একুৱেশ্যন ইজ বিং চেলিব্ৰেটেড ফ্ৰম 30th June টু 2nd July, অৰ্থাৎ এই যিটো আপোনাৰ চান্থাল বিদ্ৰোহ আছিলে এগেইনষ্ট দি জামিনদাৰী ছিষ্টেম অফ দি ব্ৰিটিছ, সেইটো কোনটো দিৱস হিচাপে আচলতে আপোনাৰ এইটো আপোনাৰ উদযাপন কৰা হয় সেইটো আপোনাৰ সোধা আছে। অপশ্যন কিবা আছে আপোনাৰ অসম দিৱস, হুল দিৱস, শিল্পী দিৱস, পৰাক্ৰম দিৱস আৰু বীৰ চিলাৰ দিৱস। যদি আমি অসম দিৱসৰ যদি কথা পাতোঁ, তেন্তে অসম দিৱস পতা হয় এইকাৰণে এই দিনাখনে অৰ্থাৎ অসম দিৱস যিদিনাখন আপোনাৰ উদযাপন কৰা হয়, এই দিনাখন আচলতে আপোনাৰ আহোম ৰজা চাওলুং চুকাফাই আচলতে আপোনাৰ ৰাজপাট গ্ৰহণ কৰিছিল। যদি আমি এইটো শিল্পী দিৱস হ'ব লাগিছিলে, বানানটো অলপ আপোনাৰ ভুল হৈ গ'ল, কাৰণে ক্ষমা কৰিছোঁ। শিল্পী দিৱস পতা হয় কাৰ কাৰণে আপোনাৰ জ্যোতিপ্ৰসাদ আগৰৱালা ডাঙৰীয়াৰ কাৰণে পতা হয়। পৰাক্ৰম দিৱস পতা হয় আমাৰ নেতাজী সুভাষ চন্দ্ৰ বসুৰ কাৰণে, আৰু বীৰ চিলাৰ ৰায় দিৱস জানে আপোনাৰ আমাৰ যি শুক্লদাস আছিলে অৰ্থাৎ আপোনাৰ বীৰ চিলাৰ ৰায়, তেওঁৰ কাৰণে আপোনাৰ এই দিৱসটো পতা হয়। ইয়াৰ কাৰেক্ট অপশ্যন হ'ব আপোনাৰ হুল দিৱস। আৰু এই মনত ৰাখিব যে এই চান্থাল ৰেবেলিয়নত যোন আপোনাৰ আগভাগ লৈছিল, তেওঁলোক হৈছিলে আপোনাৰ কোন, সিধু মুৰ্মু আৰু কানহু মুৰ্মু নাম, এই দুটা নাম আপোনাৰ মনত ৰাখিব, সিধু আৰু কানহু মুৰ্মু। ইণ্ডিয়ান ৰেলৱে ষ্টেচন ডেভেলপমেণ্ট কৰ্পৰেশ্যন ইন কলাবৰেশ্যন উইথ আ কম্পেনী নেম দিছ HNI একুৱেটিক কিংডম হেজ অপেন দি ফাৰ্ষ্ট মুভেবল ফ্ৰেছ ৱাটাৰ একুৱেৰিয়াম ইন দি ইণ্ডিয়ান ৰেলৱে ষ্টেচন অফ উইচ অফ দি গিভেন ষ্টেচন। অৰ্থাৎ আপোনাৰ ইণ্ডিয়ান ৰেলৱে ষ্টেচন ডেভেলপমেণ্ট কৰ্পৰেশ্যন, চমুকৈ আচলতে আপোনাৰ IRSDC হিচাপে কোৱা হয়, এই HNI একুৱেটিক কিংডম কম্পেনীটোৰ লগত কলাবৰেট কৰি কি কৈছে, দি ফাৰ্ষ্ট মুভেবল ফ্ৰেছ ৱাটাৰ টানেল একুৱেৰিয়াম আচলতে আপোনাৰ এইটো কনষ্ট্ৰাক্ট কৰিছে। এতিয়া সুধিছে যে তলত দিয়া কোনটো ষ্টেচনত আচলতে আপোনাৰ এইটো এই একুৱেৰিয়ামটো পোৱা যায়। যদি আমি হাজাৰীবাগৰ যদি কথা পাতোঁ, তেন্তে আপোনালোকে নিশ্চয় জানে যে গুগলে ইণ্ডিয়ান ৰেলৱেৰ লগত আপোনাৰ পেকচআপ কৰি কি কৈছিলে, আপোনাৰ এইসমূহ ইণ্ডিয়ান ৰেলৱে ষ্টেচনসমূহক আচলতে কি কৈছিলে, ৱাইফাই কানেকশ্যন দিবলৈ আচলতে এটা আপোনাৰ প্ৰজেক্ট চলাইছে। এই হাজাৰীবাগ ষ্টেচনটো হৈছে আপোনাৰ 6000 অৰ্থাৎ মানে আপোনাৰ 6000 আপোনাৰ এইটো ষ্টেচন য'ত আপোনাৰ গুগলৰ ৱাইফাই চাৰ্ভিচটো দিয়া হ'ব। যদি আমি গোৰখপুৰৰ যদি কথা পাতোঁ, তেতিয়া গোৰখপুৰ প্ৰথম বৰ্তমান সময়ছোৱাত ইট ইজ দি লংগেষ্ট প্লেটফৰ্ম, ইয়াৰ আগতে আপোনাৰ খড়গপুৰ আছিলে, কিন্তু বৰ্তমান সময়ছোৱাত গোৰখপুৰ হৈছে। যদি আমি ছত্ৰপতি শিৱাজী টাৰ্মিনেছৰ কথা যদি পাতোঁ, তেন্তে ছত্ৰপতি শিৱাজী টাৰ্মিনেছ এজ ইন মুম্বাই, এইটো আমি জানো যে আগতে আপোনাৰ কি নামেৰে জনা হৈছিল, আপোনাৰ ভিক্টৰিয়া টাৰ্মিনেছ হিচাপে আচলতে কোৱা হৈছে। শ্ৰী মাতা বৈষ্ণদেৱী কটৰা, এইটো আপোনাৰ বৈষ্ণদেৱী মন্দিৰ অৰ্থাৎ আপোনাৰ জম্মুত স্থিত সেই বৈষ্ণদেৱী মন্দিৰৰ সেই ষ্টেচনটো, যি আপোনাৰ আগতে কাটৰা নামেৰে কোৱা হৈছিল, কিন্তু তাৰপিছত নামাকৰণ কৰা হৈছিল কিদৰে, শ্ৰী মাতা বৈষ্ণদেৱী কাটৰা মন্দিৰ। ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব আপোনাৰ KSR বেংগালুৰু, যি আপোনাৰ কৰ্ণাটকাত স্থিত। যদি আমি কৰ্ণাটকৰ যদি কথা পাতোঁ, তেন্তে কৰ্ণাটকৰ পৰাই দুটা টপিক আহি পৰিব, এটা হৈছে আপোনাৰ কু এপটো, যিটো আপোনাৰ কৰ্ণাটকাত পোন প্ৰথমবাৰৰ বাবে আচলতে ডেভেলপ কৰা হৈছিল, আৰু এটা আপোনাৰ টপিক আহিব আপোনাৰ কিটো, তুলু লেংগুৱেজ, যিটো আপোনাৰ কেৰেলা আৰু কৰ্ণাটকাৰ কেইখনমান এই বৰ্ডাৰিং এৰিয়া কি হয়, এই তুলু ভাষাটো আচলতে বৰকৈ প্ৰয়োগ কৰা হয়। আৰু বৰ্তমান সময়ছোৱাত এই তুলু ভাষাটোক আচলতে আপোনাৰ এই যিটো আপোনাৰ এইট শ্বিডিউল যিকেইটা আপোনাৰ লেংগুৱেজ, সেই তাৰ এইট শ্বিডিউল লেংগুৱেজ আচলতে আপোনাৰ অন্তৰ্ভুক্ত কৰিবলৈ আচলতে আপোনাৰ প্ৰচেষ্টা চলি আছে।
The onset of monsoon brings in delays as well as favorable conditions for breeding of Aedes aegypti mosquitoes for dengue. Or that dengue, जी अपना मोटे बियो पाए, which is Aedes aegypti mosquito, है तो अपना प्राय मॉनसून और हमारे सारे ऐसा होता है अपना बियो पीपल आम भाग को है। এতিয়া অসম চৰকাৰে কোনোবাটা মাহত এই তলত দিয়া কোনোবাটা মাহত কি অৰ্গেনাইজ কৰিব উদযাপন কৰে দি এণ্টি ডেংগু মান্থ। এটা প্ৰশ্ন হৈছে যে কোন মাহত আচলতে অসম চৰকাৰে এই এণ্টি ডেংগু মাহটো আচলতে আপোনাৰ উদযাপন কৰে। যদি আমি চাওঁ যেনেকে আমি এই মাহকেইটা যদি দিয়া আছে তেন্তে চাব যে কোনটো মাহত আচলতে আপোনাৰ এই মনচুন আপোনাৰ আহে, অৰ্থাৎ আপোনাৰ কোনটো সময়ছোৱাত আপোনাৰ এই বৰষুণ বেছিকৈ হ'বলৈ আৰম্ভ হয়, তেন্তে সেই হিচাপত আপোনালোকে এটা মানে এডজাষ্ট কৰি ল'ব পাৰিব যে কোনটো আপোনাৰ কাৰেক্ট অপশ্যন হ'ব। সেই হিচাপে আপোনাৰ মনচুন অনচেট অফ মনচুন ইজ অলৱেজ এক্সপেক্টেড এট জুলাই, অৰ্থাৎ জুলাই মাহতে আচলতে আপোনাৰ বৰষুণৰ আপোনাৰ মাত্ৰাটো আচলতে বাঢ়িবলৈ আৰম্ভ হয় যিহেতু আপোনাৰ মনচুন উইণ্ডছবোৰ বাঢ়ি আহে। সেই তেতিয়া কি হয় আচলতে পানী জমা হয় আৰু পানী জমা হোৱাৰ ফলত কি হয় আপোনাৰ এই এডিছ এজিপ্টি আপোনাৰ মহবিলাকে আচলতে আপোনাৰ ব্ৰিডিং কৰে। ব্ৰিডিং কৰাৰ পিছত কি হয় মহবিলাকো আপোনাৰ জনসংখ্যা বাঢ়ে, তাৰপিছত কি হয় আপোনাৰ মানুহক কামাৰ পিছত আচলতে এই ডেংগু বেমাৰটো আচলতে আপোনাৰ উৎপত্তি হয়। বৰ্তমান সময়ছোৱাত দেৰ ইজ ন' কিউৰ ফৰ ডেংগু, অৰ্থাৎ একো আপোনাৰ মেডিচিনচ নাই। সেইকাৰণে কি কৈছে আপোনাৰ এটা আপোনাৰ এণ্টি বডি, এটা এটা এণ্টিবডি আপোনাৰ যিটো নাম হৈছে আপোনাৰ উলবেকিয়া বা উলবেচিয়া বুলি কোৱা হয়, সেইটো আচলতে আপোনাৰ কি কৰিছে এই আপোনাৰ এডিছ এজিপ্টি মছলা আচলতে ইনফিউজ কৰি দিয়া হৈছে, যাৰ ফলত যদি ব্ৰিডিং হয় তেন্তে যিমানবিলাক আপোনাৰ এডিছ এজিপ্টি মহ ওলাব সেইখিনি আপোনাৰ কি হ'ব আপোনাৰ ডেংগু তেওঁলোকে আচলতে বিয়পাব নোৱাৰিব সেইসকল মহবিলাকে। সেই তাৰ ফলত আচলতে এই আপোনাৰ বেক্টেৰিয়াটো আচলতে আপোনাৰ ইনফিউজ কৰা হৈছে। হু ইজ দি ফাউণ্ডাৰ অফ পেৰালিম্পিক গেমছ, এইটো আমি খুব সম্ভৱ কালি আমি ডিছকাছ কৰিছিলোঁ। তলত দিয়া কোনজন ব্যক্তিক আচলতে আপোনাৰ ফাউণ্ডাৰ পেৰালিম্পিক গেমছ, অৰ্থাৎ পেৰালিম্পিক গেমছ কোনে আপোনাৰ উদ্ভাৱন কৰিছিল সেইটো আপোনাক সোধা হৈছে। যদি আমি পিয়েৰ বেৰন ডি কুবেৰ্টিনৰ যদি কথা পাতোঁ তেন্তে তেওঁক কোৱা হয় ফাদাৰ অফ মডাৰ্ণ অলিম্পিকছ, অৰ্থাৎ যি ছামাৰ অলিম্পিকছ আমি এতিয়া বৰ্তমান সময়ত দেখি আছোঁ তেওঁ হৈছে দি ফাদাৰ অফ মডাৰ্ণ অলিম্পিকছ, পিয়েৰ বেৰন ডি কুবেৰ্টিন। যদি ৱাল্টাৰ কেম্পৰ কথা যদি পাতোঁ তেন্তে হি ইজ ৰেফাৰ্ড এজ দি ফাদাৰ অফ ফুটবল, এইটো আপোনালোকে মনত ৰাখিব। যদি উইলিয়াম গিলবাৰ্ট গ্ৰিছ যদি কথা পাতোঁ তেন্তে হি ইজ কনচিডাৰ্ড এজ দি ফাদাৰ অফ ক্ৰিকেট। এই লুডৱিক গুটমান তেওঁ হৈছে আপোনাৰ পেৰালিম্পিক গেমছৰ ফাউণ্ডাৰ। লুডৱিক গুটমানক কালি আপোনাৰ গুগলে আচলতে সন্মান জনাইছিলে উইথ দ্য হেল্প অফ ডুডল, সেইটো আপোনাৰ দেখিছিলে, সেইটো আমি কালি এক্সপ্লেইন কৰিছিলে। আৰু লুডৱিক গুটমানে প্ৰথম পোন প্ৰথমভাৱে কি কৈছিলে তেওঁ আচলতে এখন আপোনাৰ আৰ্চাৰী আপোনাৰ কম্পিটিশ্যন আচলতে তেওঁ আপোনাৰ উদযাপন কৰিছিল বা তেওঁ অৰ্গেনাইজ কৰিছিল। আৰু সেই আৰ্চাৰী কম্পিটিশ্যনটো কাৰ কাৰণে কৰা হৈছিল, হুইল চেয়াৰ মানুহবিলাকৰ কাৰণে আচলতে এইটো আপোনাৰ আপোনাৰ এইটো অৰ্গেনাইজ কৰা হৈছিল। আৰু তাৰপিছতে এই আপোনাৰ পেৰালিম্পিক গেমছৰ আচলতে আপোনাৰ উৎপত্তি হয়। যদি আমি বৰ্তমান সময়ছোৱাত যদি আমি অলিম্পিকছৰ কথা যদি পাতোঁ তেন্তে আমি জানো যে এইবাৰ অলিম্পিক অৰ্গেনাইজ কৰা আছে ক'ত, টকিঅ'ত আপোনাৰ ছামাৰ অলিম্পিকছ আৰু আপোনাৰ কি হৈছে আপোনাৰ পেৰালিম্পিক গেমছৰ আপোনাৰ অৰ্গেনাইজ কৰা হৈছে। যদি আমি এই মেচকটছ কথা যদি পাতোঁ তেন্তে ছামাৰ অলিম্পিকৰ আপোনাৰ মেচকট হ'ব কি আপোনাৰ মিৰাই টোৱা, সেইটো আপোনালোকে মনত ৰাখিব মিৰাই টোৱা। আৰু যদি পেৰালিম্পিক গেমছৰ যদি কথা পাতোঁ তেন্তে আপোনাৰ মেচকটো হ'ব আপোনাৰ কি সমিতি, এই দুটা আপোনালোকে মনত ৰাখিব। আশা ৰাখিছোঁ এই উইকলি এম চি কিউ ছেশ্যনছকেইটা আপোনালোকৰ কামত আহিব। আমাৰ যোৱা সপ্তাহৰ উইকলি এম চি কিউ ছেশ্যনছকেইটা আছে সেইকেইটা আপোনাৰ চাবলৈ নাপাহৰিব। যদি ভিডিঅ'টো চাই আপোনালোকে লাইক পালে ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰিব, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আহিবলগীয়া দিনকেইটাত আপডেটসমূহ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। আমাৰ গুগল প্লে ষ্টোৰত নতুন মুকু আকাশ এপটো আপোনালোকে পাব বিচাৰি পাব, য'ত আপোনালোকে বিভিন্ন ধৰণৰ কোচিং পেপাৰ্ছ পাব, বিভিন্ন ইউনিভাৰ্চিটি আৰু অন্যান্য কেৰিয়াৰ বিষয়ে জানিবলৈ, বিভিন্ন স্কলাৰশ্বিপছৰ বিষয়ে জানিবলৈ বা বিভিন্ন ট্ৰিভিয়াৰ বিষয়ে জানিবলৈ আমাৰ ফেচবুক ইনষ্টাগ্ৰাম আৰু টুইটাৰ পেজসমূহ আপোনালোকে লাইক আৰু ফ'ল' কৰিব। কাইলৈ আকৌ লগ পাম, ধন্যবাদ।